নমস্কাৰ আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আজি আমি এনেকুৱা এবিধ খাদ্যৰ বিষয়ে ক'বলৈ ওলাইছোঁ যিবিধ খাদ্য প্ৰকৃততে ভাত খোৱাৰ আগতো খাব পাৰে বা হয়তো ভাত খোৱাৰ লগতো ভাতৰ লগতে খাব পাৰে বা নহ'লে ভাত খোৱাৰ পিছতো তাক ব্যৱহাৰ কৰিলে বেলেগ বেলেগ ধৰণে বেনিফিটছ পাবলৈ সক্ষম হয় আৰু সেইবিধ খাদ্য হৈছে জাষ্ট এটুকুৰা সৰু আদা আৰু সেই আদা টুকুৰা খাবলৈ ক'লে হয়তো আপোনালোকৰ ইমান মন নাযাব কিন্তু তাৰ গুণখিনিৰ বিষয়ে গম পালে কি বেনিফিটছ দিয়ে কি বেমাৰ আজাৰৰ বাবে ভাল সেইখিনিৰ বিষয়ে গম পালে নিশ্চয় খাবলৈ মন যাব আৰু এইটো কোনো কঠিন কামো নহয় আৰু যদি আমি হেল্থ বেনিফিটছ পাওঁ তেনেহ'লে কিয়নো আমি নাখাম নহয় জানো আহকচোন আমি এই আদাৰ কিছুমান বেনিফিটছৰ বিষয়ে জানিবলৈ চেষ্টা কৰোঁ প্ৰকৃততে ইয়াক ভাতৰ লগত আগত বা পিছত খালে কি লাভ হয় ভাতৰ লগত বা আগত যদি এটুকুৰা সৰু আদা লয় আৰু অকণমান ক'লা নিমখ লয় তাক চুবাই পেলাই খায় তেনেহ'লে আপোনালোকৰ ডাইজেশ্যন ষ্টিমুলেট কৰিবলৈ সক্ষম হয় অৰ্থাৎ আমি জানো যে আমাৰ খাদ্যসমূহ হজম হ'বলৈ আমাক এনজাইম কিছুমানৰ প্ৰয়োজন হয় যিবোৰ ৰিলিজ হ'ব লাগে বহু লোকৰে এনেকুৱা হয় বিভিন্ন কাৰণত সেই এনজাইমসমূহ যথেষ্ট পৰিমাণে ৰিলিজ নহয় যেতিয়া আমি খাদ্য খাওঁ আৰু লগতে হয়তো শ্ল' ৰিলিজ হয় যাৰ বাবে খাদ্যসমূহ সময়ত ডাইজেষ্ট হ'বলৈ অসক্ষম হয় আৰু সেইবাবে আমাৰ পেট ফুলা পেট উফন্দি যোৱা হজম নহ'লে কনষ্টিপেশ্যনৰ সমস্যা এই বিভিন্ন ধৰণৰ সমস্যাবোৰ আহি পৰে ডাইজেশ্যন ভাল কৰিবৰ বাবে জাষ্ট সৰু এটুকুৰা আদা যদি আপোনালোকে ভাত খোৱাৰ আগত এটুকুৰা আদা অকণমান নিমখ সানি পেলাই খাই লয় সৰু সৰুকৈ কাটি ল'ব পাৰে বা যদি আগত খাবলৈ টান পায় তেনেহ'লে ভাতৰ লগতো খাবলৈ পাৰে আৰু নহ'লে যদি শুদাকৈ আদা টুকুৰা টান পায় তেনেহ'লে চালাডতো কুটি এটুকুৰা সৰু আদা আপোনালোকে খাব পাৰে আৰু এনেধৰণে ভাতৰ লগত বা আগত খালে বহুতখিনি আপোনালোকৰ ডাইজেশ্যনত সহায় কৰিব যিহেতু আমাৰ সৰ্বশৰীৰৰ ফাংচনসমূহ ডাইজেশ্যনৰ ওপৰতে নিৰ্ভৰ কৰে আমি বহুতেই ইয়াক গুৰুত্ব নিদিওঁ কিন্তু প্ৰকৃততে আমাৰ খাদ্যখিনি ভালদৰে ডাইজেষ্ট হ'লে আমাৰ ছাল আমাৰ ভিতৰত থকা লিভাৰ আমাৰ ভিতৰত থকা ডাইজেশ্যন ছিষ্টেমটো গোটেইখিনি ক্ষেত্ৰতে ই সহায় কৰে অকল এটা ক্ষেত্ৰতে নহয় আৰু সেইবাবে ইয়াক নিশ্চয় আপোনালোকে খাব পাৰে এতিয়া যাওঁ ইয়াৰ পিছৰটো বেনিফিটলৈ পিছৰটো বেনিফিটছ হৈছে ই ইনফ্লামেশ্যনৰ এগেইনষ্টত ফাইট কৰে তেনেই সহজতে বুজাবলৈ চেষ্টা কৰোঁ যে ইনফ্লামেশ্যন কি হয় ইনফ্লামেশ্যন প্ৰকৃততে আমাৰ শৰীৰটোৱে নিজৰ শৰীৰটোক বচাবৰ বাবে এটা ৰিয়েকশ্যন দিয়ে যেনেকৈ ধৰি লওক উদাহৰণস্বৰূপে আপোনালোকৰ ভৰিটো মুচুকা খালে ভৰিটো মুচুকা খাওঁতে সেই অংশ টুকুৰাত আপোনালোকে দুখ পালে এতিয়া সেই অংশ টুকুৰা যেতিয়া দুখ পালে সি যাতে আপোনালোকৰ বিপদ নানে তাৰ বাবে কি কৰে আমাৰ শৰীৰে নিজে ইনফ্লামেশ্যনটো বঢ়াই দিয়ে সেইখিনি অংশত বিষ আনি দিয়ে তাৰপিছতে চুৱেলিং আনি দিয়ে যাৰ ফলত আমি জানো যে সেই অংশ টুকুৰা বিষাইছে বা ফুলি গৈছে যাৰ ফলত আমি তাত ভেজা বেছিকৈ দিব নালাগে ই এটা প্ৰটেক্টিভ মেকানিজম হয় এইটোকে এই প্ৰচেছটোকে কয় ইনফ্লামেশ্যন বুলি কিন্তু আপোনালোকে ভাবি চাওকচোন এই ইনফ্লামেশ্যন যদি আমাৰ নহয়েই তেনেহ'লে আমি গমেই নাপাম যে সেই টুকুৰাত আমি দুখ পালোঁ আৰু সেই বিষ অনুভৱ নহ'লে ইনফ্লামেশ্যন নহ'লে আমি তাত ভাৰ দি থাকিম আৰু ভাৰ দি থাকিলে সেই অংশ টুকুৰা পাৰ্মানেণ্টলি ডেমেজ হোৱা চান্স থাকে সেইবাবে প্ৰকৃততে ইনফ্লামেশ্যন আমাৰ শৰীৰৰ বাবে দৰকাৰী হয় কিন্তু আমাৰ এই ইনফ্লামেশ্যনবোৰ শৰীৰৰ যিকোনো অংশতে হ'ব পাৰে আৰু ই ক্ৰনিক হ'ব পাৰে অৰ্থাৎ বহুত দীঘলীয়াভাৱেও হৈ থাকিব পাৰে যি প্ৰকৃততে শৰীৰত অপকাৰ কৰিবলৈ আৰম্ভ কৰে ক্ৰনিক ইনফ্লামেশ্যনৰ ফলত বিভিন্ন ধৰণৰ বডি ফাংচন চেঞ্জেছ হোৱা দেখিবলৈ পোৱা যায় এই ইনফ্লামেশ্যন অকল প্ৰথম 2-3 দিনলৈকেহে থাকিব লাগে এইটো এটা সাধাৰণ উদাহৰণ আপোনালোকৰ এনেকৈ মুচুকা খোৱাৰ কিন্তু প্ৰকৃততে আমাৰ লিভাৰৰো ইনফ্লামেশ্যন হ'ব পাৰে আমাৰ হাৰ্টৰো ইনফ্লামেশ্যন হ'ব পাৰে যিকোনো অংশতে আমাৰ ইনফ্লামেশ্যনৰ সৃষ্টি হ'ব পাৰে এই ক্ৰনিক ইনফ্লামেশ্যনৰ ফলত আমাৰ ভৰিৰ বিষ গাৰ বিষ গা কুটকুটাই থকা জ্বৰ জ্বৰ ভাৱ লগা এইবোৰো ফিলিং আহে আৰু এই ক্ৰনিক ইনফ্লামেশ্যনবোৰ যদি শৰীৰত হৈ আছে তেনেহ'লে আপোনালোকৰ শৰীৰৰ বাবে নিশ্চয় ভাল নহয় ক্ৰনিক ইনফ্লামেশ্যনত ভুগি থাকিলে অৰ্থাৎ গাৰ বিষ থাকিলে বা জ্বৰ জ্বৰ ভাৱ যদি লাগি থাকে ভাগৰুৱা ভাৱ যদি লাগি থাকে তেনেকুৱা ধৰণৰ সমস্যাবোৰৰ ক্ষেত্ৰত এটুকুৰা আদা আপোনালোকে ভাতৰ লগত খালে বহুতখিনি লাভ পাব আৰু সেই ক্ৰনিক ইনফ্লামেশ্যন বা একিউট ইনফ্লামেশ্যন অৰ্থাৎ এই ইমিডিয়েট হোৱা কিছুমান সমস্যাৰ পৰাও ই বচাবলৈ সহায় কৰে আমাৰ বহুতৰে হয়তো এটা সাধাৰণ সমস্যা আছে যিটো হৈছে আমাৰ গাড়ীত গ'লে বাছত গ'লে বমি বমিৰ ভাৱ লগা বা কিছুমান মানুহৰ যিকোনো সময়তে বমিৰ ভাৱ কিছুমান আহি থকা এই যদি নজিয়া ফিলিং আহি থাকে বা বমি বমি ভাৱ আহি থাকে বা ট্ৰেভেলিং ছিকনেছ আছে অৰ্থাৎ গাড়ী মটৰে গ'লে বমি বমি ভাৱ হয় তেনেহ'লে জাষ্ট যোৱাৰ আগত একাপ আদা দিয়া চাহ লগতে অকণমান নেমু চেপি পেলাই যদি খাই যায় আদা দিয়া চাহ মানে তাত চাহপাতৰ প্ৰয়োজন নপৰে পানীত আদা
অলপ দি পেলাই ভালদৰে উতলাব লাগে অকণমান জালুক ব্যৱহাৰ কৰিব পাৰে আৰু অকণমান টেঙা চেপিব পাৰে আৰু সেই আদাৰ চাহটো হাৰ্বেল টিটো আপোনালোকে যদি ফুৰিবলৈ যোৱাৰ আগত একাপ অকণমানকৈ খাই যায় তেনেহ'লে বমিৰ ভাৱটো আপোনালোকৰ কমকৈ আহিব ফুৰিবলৈ যোৱা মানে গাড়ীত যোৱা যিসকলৰ ট্ৰেভেলিং ছিকনেছ আছে তেওঁলোকৰ বাবে আৰু যিসকলৰ সাধাৰণতেও হৈ থাকে তেওঁলোকেও নিশ্চয় খাব পাৰে কিছুমান মানুহৰ এনেকুৱা হয় যে বমিৰ ভাৱটো বৰ দিগদাৰ দি থাকে কেতিয়াবা খাবলৈ মন নোযোৱা নিচিনা ভাবো আহি থাকে খাবলৈ মন নোযোৱা পেট উফন্দি থকা আৰু বমি বমি ভাৱৰ ক্ষেত্ৰত এই আদাৰ চাহটো চাহে নিশ্চয় সহায় কৰিব 2009ৰ এটা টেষ্টৰ জৰিয়তে গম পোৱা গৈছিলে যে ইয়াত কিছুমান কম্পাউণ্ড থাকে যিবোৰে একেটা কামেই কৰে যি আমাৰ প্ৰকৃততে সাধাৰণ পেইন কিলাৰ্ছবোৰে কৰে সাধাৰণ পেইন কিলাৰ্ছবোৰত আইবুপ্ৰফিন থাকে আৰু মেফেনেনিক এচিড থাকে যি প্ৰকৃততে বিষ কমাবলৈ সহায় কৰে কিন্তু এই আদাটো সেই তেনেকুৱা একেই কেৰেক্টাৰ থকা কিছুমান কম্পাউণ্ড থাকে যি প্ৰকৃততে পেইন কিলাৰৰ দৰে আপোনালোকক সহায় কৰিব পাৰে দাঁতৰ বিষ মূৰৰ বিষ মাইগ্ৰেইনৰ সমস্যা বা গাৰ বিষৰ ক্ষেত্ৰতো ই নিশ্চয় আপোনালোকক সহায় কৰিব যিসকলৰ বি পি প্ৰব্লেম থাকে ফ্লাকচুৱেশ্যন কৰি থাকে হাই বি পি ল' বি পি এনেকুৱা ধৰণৰ সমস্যাবোৰ থাকে বি পি ৰেগুলেট কৰিবলৈও ই সহায় কৰে আৰু লগতে আমাৰ হাৰ্টৰ বাবেও ই নিশ্চয় ভাল হয় তাৰোপৰি লিভাৰৰ বাবেও ই ভাল হয় ফেটি লিভাৰৰ ক্ষেত্ৰত যিসকলে ভুগি থাকে সেই ফেটি লিভাৰৰ সমস্যাত যদি ভুগি থাকে সাধাৰণতে ক্ৰনিক ইনফ্লামেশ্যন লিভাৰত দেখিবলৈ পোৱা যায় কাৰণ লিভাৰত ফেট জমা হোৱাটো ভাল কথা নহয় আৰু লিভাৰত ফেট জমা হৈ গৈ থাকিলে ই ইনফ্লামেশ্যনৰ সৃষ্টি কৰে যিটোক মই অলপ আগত বুজাই গৈছিলোঁ ক্ৰনিক ইনফ্লামেশ্যন বুলি আৰু এই ফেটি লিভাৰৰ ফলত হোৱা ক্ৰনিক ইনফ্লামেশ্যনৰ ক্ষেত্ৰতো বহুগুণে এই সৰু এটুকুৰা আদায়ে আপোনালোকক সহায় কৰিব পাৰে আন এটা ঘৰুৱা টিপছ মই ইয়াতে দি থওঁ সেইটো হৈছে যে মহিলাসকলৰ বাবেও ইও ভাল হয় বহু মহিলাই বা ছোৱালীয়ে লিখে যে পিৰিয়ডছৰ সময়ত তেওঁলোকৰ খুব পেট কামোৰে মুড চুইং হয় আৰু গাবোৰ বিষায় কঁকালৰ বিষ হয় এইবোৰ ইনফ্লামেশ্যনৰ চিমটম হয় আৰু লগতে হৰ্মনেল চেঞ্জেছৰ বাবে হোৱা কিছুমান চিমটমছ হয় এই চিমটম বা লক্ষণসমূহৰ পৰা হাত সাৰিবলৈ আপোনালোকে জাষ্ট একাপ আদা দিয়া চাহ অৰ্থাৎ মই অলপ আগত কৈ যোৱা কেনেধৰণে প্ৰস্তুত কৰিব লাগে সেই একেটা পদ্ধতিৰে প্ৰস্তুত কৰি পেলাই সেই চাহকাপ আপোনালোকে দিনটোত দুবাৰ বা তিনিবাৰ মাহেকীয়া হোৱা কেইদিনত খাব পাৰে আৰু নিশ্চয় আপোনালোকৰ পেটৰ বিষৰ সমস্যা পেট উফন্দি থকাৰ সমস্যা মুড চুইঙৰ সমস্যা এই সমস্যাবোৰৰ পৰা বাচিবলৈ সহায় হ'ব এতিয়া শেষত কওঁ এটা এনেকুৱা বেনিফিট যিটো আমাৰ সকলোকে সহায় কৰিব পাৰে আৰু কিয়নো এই সমস্যাটো আমাৰ যাৰে তাৰে যিকোনো সময়তে হ'ব পাৰে সেইটো হৈছে কাহ আৰু পানী লগাৰ সমস্যা বিশেষকৈ শুকান কাহ বহুত দিনৰ পৰা আহি থকা কাহ কফ জমা হৈ থকা সমস্যা এইবোৰৰ ক্ষেত্ৰত ই নিশ্চয় তৎক্ষণাতে ভাল কৰিবলৈ সহায় কৰে আপোনালোকে মাথো এসপ্তাহ খাব লাগে এই আদা দিয়া চাহকাপ আৰু নিশ্চয় আপোনালোকে ভাল ৰিজাল্ট পাব এনেকুৱা নহয় যে এদিন দুদিন খায় পাঁচদিন নাখালে আকৌ এদিন খালে তেনেধৰণে নহয় ৰেগুলাৰভাৱে এসপ্তাহ যদি খায় আপোনালোকৰ শুকান কাহো ভাল হৈ যাব কফ জমা হৈ থকা কাহো ভাল হৈ যাব আৰু ক্ৰনিক পুৰণা কাহ যদি দিগদাৰ দি থাকে ডিঙিত কিবা লাগি থকাৰ নিচিনা ভাৱ হৈ থাকে সেই সমস্যাৰ ক্ষেত্ৰতো ই নিশ্চয় সহায় কৰিব আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা বহুতখিনি ইনফৰ্মেশ্যন পালে আদাটো আমি বহুতে খাওঁ কিন্তু হয়তো ৰেগুলাৰলি খাবলৈ প্ৰেক্টিচ নকৰোঁ নিশ্চয় আমি সৰু এটুকুৰা আদা নিশ্চয় আমি ভাতৰ লগত খাব পাৰোঁ অৱশ্যে আজিকালি বৰ্তমান সময়ত এই বস্তুবোৰৰে টেবলেটো ওলাবলৈ আৰম্ভ কৰিছে মই পাৰ্চনেলি বিলিভ কৰোঁ যে টেবলেট হিচাপে খোৱাতকৈ সাধাৰণতে নেচাৰেলি পোৱা বস্তুবোৰ আমি নেচাৰেলি খাবলৈ চেষ্টা কৰিব লাগে তেনেই সহজ উপায় ভাতৰ লগত বা ভাতৰ আগতো খাব পাৰে বা ভাত খোৱাৰ পিছতো আপোনালোকে এই চাহকাপ ব্যৱহাৰ কৰিলেও আপোনালোকক ডাইজেশ্যনৰ ক্ষেত্ৰৰ পৰা সকলোখিনি বেনিফিটছ দিব পাৰে যাৰ যেনেধৰণে সুবিধা হয় তেনেধৰণে এই কাপ চাহ বা আদা এটুকুৰা খাবলৈ চেষ্টা কৰিব ইয়াতে এটা কথা আপোনালোকক কৈ থওঁ যে বহুলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থয় কিন্তু কাষত থকা বেল আইকনটো প্ৰেছ কৰি নোথোৱাৰ ফলতে আপোনালোকে বিচাৰি থকা ভিডিঅ'টো সময়ত নাপায় বহুতখিনি ভিডিঅ' দিয়া হ'ল বহুতে কমেণ্ট কৰি থাকে কিন্তু প্ৰায়বোৰ ভিডিঅ'ই দিয়া হৈছে কাইণ্ডলি আপোনালোকে কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন বুলি দেখিব সেইটো প্ৰেছ কৰি থ'ব তেতিয়াহে আপোনালোকে সময়ত আপোনালোকৰ দৰকাৰ হোৱা ভিডিঅ'টো পাবলৈ সক্ষম হ'ব যোনে যোনে বেল আইকনটো প্ৰেছ কৰি থৈছে তেওঁলোকে কমেণ্ট ছেকশ্যনত এটা থাম্ছ আপ দি দিবচোন ময়ো মটিভেট হ'ম আপোনালোকৰ এই থাম্ছ আপটো দেখি পেলাই নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ